ইতিমধ্যে অসম বিধেয় কেবিনেটত ইতিমধ্যে এখন গুৰুত্বপূৰ্ণ বিধেয়ক উখাপন হৈছে আৰু সেই বিধেয়কখন হৈছে যে এতিয়াৰে পৰা মুছলমান সম্প্ৰদায়ৰ যি বিয়া হয় সেই বিয়া ইতিমধ্যে কাজিয়ে পঞ্জীয়ন কৰিব নোৱাৰিব এই ক্ষেত্ৰত অসম চৰকাৰে এক নতুন নিয়মৰ জৰিয়তে উপ পঞ্জীয়ক অৰ্থাৎ চাব ৰেজিষ্টাৰৰ জৰিয়তেহে মুছলমান সম্প্ৰদায়ৰ যি বিয়া হয় সেই বিয়াসমূহ ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব আৰু বাকী যিখিনি নিয়ম সেইখিনি পূৰ্বৰ দৰে থাকিব ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে এই কথা সদৰি কৰিছে আৰু এই সন্দৰ্ভত কি কয় মোৰ লগত কেইবাগৰাকীও গোলাঘাটৰ সচেতন ব্যক্তি আছে মই তেখেতসকলৰ ওচৰলৈ আহিছোঁ এগৰাকী মহিলা আছে মোৰ ওচৰত ৰেখি চাহ আছে মই আপোনাৰ ওচৰলৈ আহিছোঁ ইতিমধ্যে আপুনি গম পাইছে যে চৰকাৰ এখন নতুন বিধেয়ক ইতিমধ্যে আনিছে যিখন বিধেয়কত কাজীসকলক মুছলমান সম্প্ৰদায়ৰ বিয়াৰ যি পঞ্জীয়ন সেই পঞ্জীয়নত তেখেতসকলক দায়িত্ব আঁতৰাই দিয়া হৈছে আৰু ছাব ৰেজিষ্টাৰ চৰকাৰীভাৱে ওপৰ পঞ্জীয়কে ইতিমধ্যে বিয়াসমূহ পঞ্জীয়ন কৰিব এই ক্ষেত্ৰত কি ক'ব আপুনি নিশ্চয়কৈ যোৱাকালি যিখন বিধেয়ক উত্থাপন হৈছে উ সেই বিধেয়কখনৰ প্ৰতি আমি যথেষ্ট মানে যথেষ্ট ভাল পাইছোঁ এই বিধেয়কখনৰ কাৰণে আগতে কেতিয়াবা কি হয় কিছুমান কাজিৰ ওচৰত মানে সৰু সৰু ল'ৰা ছোৱালী কেতিয়াবা মানে নিকা পঢ়াই দিয়ে তেওঁলোকে মানে ভিতৰুৱাকে কিবা কিবাকিবি কৰি পেলাই আৰু এতিয়া এই যিখন নতুন বিধেয়ক আহিছে এই নতুন বিধেয়কখনৰ পৰা যেতিয়া ছাব ৰেজিষ্টাৰ মানে বিয়াখন ৰেজিষ্ট্ৰেশ্যন কৰিব তেওঁৰ ওচৰত হয়তো এই মানে আগৰ দুই নম্বৰীবিলাক নাথাকিব বুলি আমি আশাবাদী আৰু এই নতুন বিধেয়কখন লৈ পেলাই আমাৰ যথেষ্ট আমি ভাল হ'ব বুলি আমি ভাবিছোঁ ডৰ মিজান আহমেদ আছে মোৰ ওচৰত কি ক'ব ইতিমধ্যে নিশ্চয় উঠি অহা প্ৰজন্মৰ ক্ষেত্ৰত এটা এখন সুৰক্ষিত বিধেয়ক হিচাপে গৃহীত হ'ব হয় আমি নথৈ আনন্দিত হৈছোঁ আমাৰ অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব ডাঙৰীয়াই যিটো পদক্ষেপ লৈছে যোৱা একৈছ আগষ্টত যিখন কেবিনেটৰ এখন যি বিধেয়কখন মুছলমান মেৰিজ এক্ট যিখন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ বিধেয়ক আনিছে তো তাত দেখা পোৱা গৈছে যে বিশেষকৈ আমাৰ যিখন চাইল্ড মেৰিজ যিটো আমাৰ সমাজৰ এটা প্ৰধান ব্যাধি যি আমাৰ মুছলমান সমাজকে ধৰি আমাৰ বিভিন্ন সমাজক ইয়াত দেখা পোৱা যায় যে চাইল্ড মেৰিজ এটা প্ৰধান কাৰক হৈছে যাৰ দ্বাৰা বিশেষকৈ এগৰাকী এখন সমাজত এটা সৰু বাচ্ছা এটা সৰু এগৰাকী সৰু ছোৱালীক যেতিয়া বিবাহপাশত আৱদ্ধ কৰাই দিয়া হয় তেতিয়া সেই শিশুগৰাকী শিশু শিশু বুলিয়েই কওঁ বিশেষকৈ যিহেতু অলমষ্ট বাৰ তেৰ বছৰতে দেখা পোৱা যায় যে বিশেষকৈ আমাৰ নামনি অসমত বেছি দেখা পোৱা যায় বা অসমৰ বিভিন্ন স্থানত দেখা পোৱা যায় তো এই শিশুটোক এটা আমি এটা মা মানসিক চাপেই নহয় এটা আমি উই আৰ পুটিং এ বাৰ্ডেন অন ডেম একচুৱেলি হা ফিজিকেলি হওক বা মানসিকভাৱে হওক এটা অন্ধকাৰ জীৱনৰ প্ৰতি আমি আগ্ৰহৰ হোৱা দেখা পোৱা যায় এগৰাকী শিশু বিশেষকৈ তেওঁলোকৰ যেতিয়া চাইল্ড মেৰিজত বলি হয় বলি হয় বুলিয়ে মই কৈছোঁ কাৰণ যেতিয়া এটা শিশু চাইল্ড মেৰিজ কাৰণ সেই বাচ্ছাটোৰ এটা কম কমপ্লিট মানসিক বিকাশ হৈ নুঠে বাৰ তেৰ বছৰ পোন্ধৰ বছৰ ত' এটলিষ্ট ওঠৰ বছৰৰ ওপৰত যিখিনি আমাৰ এটা এগৰাকী বয়স অনুপাতে সেই মেচিউৰিটিখিনি আহে তো এগৰাকী ছোৱালীক যেতিয়া ৱাল্যবাহত বহোৱা হয় তেতিয়া সেই সেই শিশুগৰাকী বা সেই ছোৱালীগৰাকীৰ স্বাস্থ্যগতভাৱেও বহুতখিনি তেওঁলোক পিছ ক্ষতি হয় তেওঁলোকৰ মেণ্টেল হেল্থত এফেক্ট কৰে তেওঁলোকৰ ফিজিকেল হেল্থ মেটাৰ্নেল মৰ্টেলিটি ৰেট সেইটো কাৰণে বেছি বহা দেখা পোৱা যায় তো এইবোৰ এটা কাৰক যাৰ দ্বাৰা এখন সমাজক আমি পিছ পৰি গৈছোঁ বিশেষকৈ ত' মই ভাবোঁ যে এইটো এটা সুন্দৰ পদক্ষেপ আৰু এই ইয়াৰ দ্বাৰা যিটো ব্যৱস্থা লোৱা হৈছে এটলিষ্ট ওঠৰ বছৰ ওপৰত হাঁ উপপঞ্জীয়কে যিটো ৰেজিষ্ট্ৰেশ্যন আৰম্ভ কৰিব বা প্ৰচা লৈছে সেইটো ডেফিনেটলি আমাৰ সমাজখনক এটা সুন্দৰ বাৰ্তা আনিব আমাক এটা আমাক যাতে এখন সুস্থ সৱল ভাৰতবৰ্ষ এখন সুস্থ সমাজ অসমীয়া সমাজ আমি গঢ়িব পাৰোঁ তাক আমি নথৈ আনন্দবাদী আমি আশাবাদী আৰু আমি ভাবোঁ যে আগন্তুক দিনত এইখিনি এটা সুন্দৰ পজিটিভ ধনাত্মক

খু ভাল মানে পদক্ষেপ কাৰণ সমাজখন আগবাঢ়িবলৈ হ'লে ছোৱালীখিনিৰ লগত আগবঢ়াই নিব লাগিব তাৰ কাৰণে এই বিয়াৰ কথাটো শিক্ষা মানে শিক্ষা দিব লাগে বিয়া মানে কি কি কাৰণে তেওঁলোকে বিয়া পাখাত বিবাহ ভাষাত আৱদ্ধ হ'ব লাগে কাৰণ বিবাহ ভাষাত আৱদ্ধ হ'লে তেতিয়া এখন সমাজত আগবাঢ়ি গৈ থাকিব তেওঁলোকে বুজি পাব গতিকে সৰুতে যদি দি দিয়া হয় সৰুতে বিয়া দিয়া হয় একোৱেতো বুজি নাপায় সৰু সৰু ছোৱালীবিলাকে তেওঁলোকে খেলি ভাল পায় ফুৰি ভাল পায় তেওঁলোকে শিকিবলৈ বিচাৰে গতিকে সেই শিকা সময়খিনিতে যদি আমি তেওঁলোকৰ বিবাহ পাশত আৱদ্ধ কৰি ঘৰৰ ভিতৰত বন্দী কৰি ৰাখোঁ যিমানেই হওক আপুনি যিমান চাকৰি কৰক যি কৰক য'লৈকে যি কৰক কিন্তু ছোৱালী এজনী যেতিয়া বিয়া হৈ সোমাই আহে ঘৰখনৰ এটা দায়িত্ব আহি যায় কাৰণ সেই সময়ত তেওঁলোকৰ দায়িত্ব হ'ল পঢ়া শিকা নতুনকৈ বহুত কথা জনা গতিকে সেইখিনি যেতিয়া তেওঁলোকে ৰেহাই পাব এই বিশেষকৈ এই বিধেয়কখনৰ পৰা তেওঁলোকে এইটো ৰেহাই পাব কাৰণ তেওঁলোকে শিকিবলৈ পাব ঘৰখনত পঢ়িবলৈ পাব নতুন নতুন কথা জানিব পাব সমাজখন ইমান উন্নতি হৈছে গতিকে সেইখিনি আমি গোটেই জীৱনটো শিকি থাকিলেও শেষ নহয় বুলি কয় গতিকে ছোৱালীজনী যেতিয়া এখন সমাজৰ অংগ হয় গতিকে তেওঁক আগবঢ়াই নিবলৈ নিজকে আগবঢ়াই নিবলৈ সমাজখন আগবঢ়াই নিবলৈ এই বিধেয়কখনে বহুতখিনি সহায় কৰিব মোৰ হিচাপত কাৰণ তেতিয়া তেওঁলোকে যেতিয়া পঞ্জীয়নেই নহ'ব বিয়াৰ গতিকে তেওঁলোকে বুজি পাব যে যে কম বয়সতে যেতিয়া বিয়া নহ'ব তেতিয়া তেওঁলোকে বুজি পাব যে তেওঁলোকে সমাজখনত তেওঁলোকে মানে অৱদান দিবলৈ হ'লে তেওঁলোকে এটা বয়স পাৰ কৰিব লাগিব যিটো বয়স পাৰ কৰিলেহে তেওঁলোকে বিয়া হ'ব পাৰিব তেওঁলোকে আগবাঢ়িব পাৰিব নিজকে চম্ভালিব পাৰিব সমাজখনত তেওঁলোকৰ বৰঙণি আগবঢ়াব পাৰিব গতিকে